Hello everyone, welcome back to my channel. মই Junmani মোৰ channel Junmani's World অন্য এটি ভিডিও লৈ আপোনালোক সকলোকে স্বাগতম জনালো। আজি মই আপোনালোকক লৈ যাম এখন খুবেই ধুনীয়া পাহাৰীয়া ঠাই মুন্নাৰ আৰু এই মুন্নাৰখন আছে কেৰালাত। কেৰালা হৈছে এখন সাগৰীয় ঠাই য'ত নেকি খুবেই গৰম আৰু বহুভাগ ঠাই দক্ষিণ ভাৰতত সাগৰীয়ই হয়, কিন্তু তাৰ মাজতে এখন খুবেই ধুনীয়া পাহাৰীয়া ঠাই আছে যাৰ নাম হৈছে মুন্নাৰ আৰু সেই মুন্নাৰখন আজি মই আপোনালোকক দেখুৱাম। এইখিনিতে মই এটা কথা ক'ব বিচাৰিছোঁ, মোৰ মুন্নাৰ ভিজিটৰ কোনো ধৰণৰ ভিডিঅ' ষ্টকত নাই, সেয়েহে মই ফটোৰ সহায়তে আপোনালোকক দেখুৱাম। কিন্তু চিন্তা নকৰিব, ফটো যদিও দেখুৱাম মই গোটেই ডিটেইলছ আপোনালোকক কৈ যাম আমি কি চাইছিলোঁ আৰু কোনটোৰ পিছত কোনটো ঠাই চাবলৈ গ'লে আপোনালোকৰ সুবিধা হ'ব। গতিকে এই গোটেইখিনি জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু কি কৰিব লাগিব, লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। কোনোবাই যদি প্ৰথমবাৰৰ বাবে চাই আছে নিশ্চয় ছাবস্ক্ৰাইব কৰিব, তেতিয়াহে মোৰ নেক্সট ভিডিঅ'বোৰ চাবলৈ পাব, নহয় জানো? লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নটিফিকেশ্যনবোৰ অতি সোনকালে পায় আৰু ভিডিঅ'সমূহ ৰিলিজ হোৱাৰ লগে লগে আপোনালোকে চাবলৈ পায়। ব'লক তেন্তে আজি মই আপোনালোকক মুন্নাৰখন দেখুৱাই দিওঁ আৰু গোটেই ডিটেইলছটো জানিবৰ বাবে আপোনালোকে ভিডিঅ'টো শেষলৈকে নিশ্চয় চাই থাকিব আৰু মই আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো চাই সঁচাই ভাল পাব আৰু মোক জনাবলৈ নাপাহৰিব। আমাৰ ছাউথ ইণ্ডিয়া ট্ৰিপৰ প্ৰথমটো দিনাই আমি এলেপিত চিকাৰা ৰাইড কৰিছিলোঁ, সেই ভিডিঅ'টো মই আপোনালোকক দেখুৱালোৱেই ইয়াৰ আগতে। তাৰপিছতে আমি পোনে পোনে মুন্নাৰলৈ বুলি গুচি গৈছিলোঁ। গতিকে ব'লক মই এতিয়া আপোনালোকক দেখুৱাওঁ মুন্নাৰলৈ গৈ আমি কি চাইছিলোঁ। মুন্নাৰখন হৈছে এখন খুবেই ধুনীয়া সেউজীয়া পাহাৰীয়া ঠাই, চাহ বাগানেৰে আৱৰি থকা। আৰু মুন্নাৰলৈ গৈ থাকোঁতে আমি বাটত এটা খুবেই ধুনীয়া ৱাটাৰফলছ পাইছিলোঁ আৰু ৱাটাৰফলছটোৰ নাম হৈছে চেয়াপাৰা ৱাটাৰফলছ। যিহেতু আমি ডিচেম্বৰ মাহত গৈছিলোঁ গতিকে পানী কম আছিল, তথাপিও ই এক খুবেই সুন্দৰ পৰিৱেশৰ মাজত অৱস্থিত। তাৰপিছতে আমি এখন স্পাইচ এণ্ড আয়ুৰ্বেদিক গাৰ্ডেনত সোমাইছিলোঁ। সন্মুখৰ গেটটো চাওকচোন ইমান ধুনীয়া, আৰু তাতে এজন গাইড আমি লৈছিলোঁ আৰু গাইডজনে আমাক গোটেই গাৰ্ডেনখন খুব ধুনীয়াকৈ দেখুৱালে আৰু প্ৰতিজোপা গছৰ বিষয়ে বুজাই দিলে যে আয়ুৰ্বেদত কি মেডিচিনত ব্যৱহাৰ কৰা হয়। এই গছজোপা চাওকচোন, কলগছজোপা, এইজোপা বহুত বছৰৰ মূৰত হেনো এবাৰ ফল লাগে আৰু সেইটো মেডিচিনত ব্যৱহাৰ কৰা হয়। কেৰেলা বুলি ক'লেই সাধাৰণতে আয়ুৰ্বেদৰ কথা আমাৰ মনলৈ আহেই, গতিকে স্পাইচ এণ্ড আয়ুৰ্বেদিক গাৰ্ডেনসমূহ আমি ভিজিট দিয়াটো খুবেই প্ৰয়োজনীয় যদিহে কেৰেলালৈ যাওঁ। তাতে আমি কফিৰ গুটিও এইদৰে ৰাখি থোৱা দেখিবলৈ পাইছিলোঁ আৰু বিভিন্ন গছৰ শুকুৱাই থোৱা ফল মূলসমূহো মেডিচিনত ব্যৱহাৰ কৰিবৰ বাবে তেওঁলোকে সংৰক্ষণ কৰি ৰাখিছিলে আৰু এয়া কিছুমান গছৰ বাকলিও তাত ৰখা হৈছিলে। আৰু এটা বস্তু দেখিলোঁ, এইটো চাওকচোন, এইটো এটা আয়ুৰ্বেদিক চাবোন হয়, কিবা এটা গছৰ বাকলিত তেওঁলোকে সুমুৱাই ৰাখিছে, সম্পূৰ্ণ প্ৰাকৃতিক হিচাপে ৰাখিছে। তাৰপিছতে অলপ দূৰ গৈ আমি এটা চকলেট ফেক্টৰী পাইছিলোঁ আৰু চকলেট ফেক্টৰীৰ কথা মনলৈ আহিলেই মোৰ খুবেই ভাল লাগে, কিয়নো মুন্নাৰ ভিজিটৰ আটাইতকৈ ভাল লগা বস্তুটোৱে আছিল মোৰ চকলেট ফেক্টৰীসমূহ। এয়া চাওকচোন, ভেৰাইটিজ চকলেট আছিলে, এইবোৰ আছিলে হেণ্ডমেড চকলেট আৰু কেজি হিচাপত কিনিব পাৰি, দামো বেছি নহয়। পাৰ কেজি 600ৰ পৰা 1000ৰ ভিতৰত পোৱা যায় আৰু দেখিয়ে কোনটো খাওঁ কোনটো নাখাওঁ লাগি যায়। আমিও প্ৰায় 1 কেজিমান চকলেট আনিছিলোঁ। তাৰপিছতে এটা বস্তু দেখাওঁ, এইটো চাওকচোন, এইটো এটা ককোৱা ফল হয়, য'ৰ পৰা নেকি ককোৱা পাউডাৰ তৈয়াৰ কৰা হয়। আমিতো চবেই ককোৱা পাউডাৰ চিনি পাওঁ, ফলটো এবাৰ চাই লওকচোন। আৰু বহুত হাইজেনিক হয় চকলেট ফেক্টৰীবোৰ। এয়া চাওক, কৰ্মচাৰীসকলে সম্পূৰ্ণ হাইজেনিকভাৱে তৈয়াৰ কৰে আৰু আমাক এনেকৈ পেকিং কৰি দিছিলে। আৰু আমি সেই পেকিংসমূহ ঘৰলৈ আহি পোৱালৈকে কোনো ধৰণৰ চকলেট নষ্ট হোৱা নাছিলে। এইদৰে গৈ সন্ধিয়া আমি মুন্নাৰ গৈ পাই গৈছিলোঁ আৰু যিহেতু ৰাতি হৈ গৈছিলে আমি সেইদিনা আৰু ফুৰিব নোৱাৰিলোঁ। পিছদিনা ৰাতিপুৱাহে আমি মুন্নাৰখন এক্সপ্ল'ৰ কৰিবলৈ ওলাই গৈছিলোঁ। এয়া চাওক, মুন্নাৰৰ ৰাতিপুৱাৰ দৃশ্য, খুবেই ধুনীয়া এখন ঠাই হয়, ঠাণ্ডা ঠাই আৰু পাহাৰীয়া হয়, সেয়েহে খুব ধুনীয়া এটা প্ৰাকৃতিক সৌন্দৰ্য তাত আমি উপভোগ কৰিবলৈ পাইছিলোঁ। একেবাৰে প্ৰথমতে আমি চাইছিলোঁ টপ ষ্টেচন। এইটো হৈছে মুন্নাৰৰ আটাইতকৈ ওখ ঠাই আৰু এই ঠাইডোখৰ সম্পূৰ্ণ ডাৱৰেৰে আৱৰি থকা আৰু এই ঠাইডোখৰ মই মেঘালয়ৰ চেৰাপুঞ্জীৰ সৈতে প্ৰায় একেই পাইছিলোঁ। আপোনালোকেও চাওকচোন বাৰু।
পাহাৰৰ চূড়াকে মেঘে মেঘে যাচিয়াৰে আদৰ জুৰিটিয়ে বেকেৰে হিৰে হিৰে জপিয়া আবেগেৰে কৈ যায় খোলা খোলা পিৰিতিৰ নাই ভাগৰ এই ল'ৰাজন আমাৰ ড্ৰাইভাৰ কাম গাইড আছিলে বহুতেই ভাল ল'ৰা হয় সি আমাক গোটেই কেৰেলা ট্ৰিপটোত বহুতেই ধুনীয়াকৈ দেখুৱাইছিলে আৰু এই চকলেটৰ ডিব্বাবোৰ যে আপোনালোকে দেখিছে মই টপ ষ্টেচনত পাইছিলোঁ আৰু তাতো মই দুটা ডিব্বা কিনিছিলোঁ কিন্তু মই এটা কথা কওঁ আপোনালোকক কেতিয়াও বাহিৰৰ পৰা তাত চকলেট নিকিনিব ফেক্টৰীৰ পৰা কিনিলেহে আমি ভাল চকলেট কোৱালিটি পাওঁ কাৰণ বাহিৰত কিনা চকলেটবোৰত কেতিয়াবা ঠগ খোৱাও যায় টপ ষ্টেচন চাই অহাৰ পিছতে 2 নম্বৰত আমি চাবলৈ গৈছিলোঁ কুণ্ডালা ডেম আৰু সেই ডেমটোতে এখন খুবেই ধুনীয়া হ্ৰদ আছিলে আৰু সেই হ্ৰদটোৰ নাম হৈছে কুণ্ডালা ডেম লেক আপোনালোকেও চাওকচোন কুণ্ডালা ডেমৰ পৰা গৈয়ে আমি ইকো পইণ্ট চাবলৈ গৈছিলোঁ আৰু এই ইকো পইণ্টত বিখ্যাত বলিউড মুভি চেন্নাই এক্সপ্ৰেছৰ এটা চিন শ্বুটিং কৰা হৈছিলে আৰু এই চিনটো হৈছে শাহৰুখ খান আৰু দীপিকা পাডুকনে যেতিয়া খোজকাঢ়ি গৈ এটা লেকত এখন জিপচি গাড়ী ঠেলি পঠিয়াইছিলে শাহৰুখ খানে গুৰ মাৰি পেলাই তেতিয়া সেই গাড়ীখন গৈ পানীত সোমাই গৈছিলে আৰু সেই চিনটো ইয়াতে লোৱা হৈছিলে আৰু ইয়াত ইকো পইণ্ট বুলি কিয় কোৱা হয় গোটেই পাহাৰেৰে আৱৰি আছে লেকটো আৰু আমি ইয়াত যেতিয়া চিঞৰ মাৰি দিওঁ আমাৰ মাতটো ইকো হৈ আহে আৰু খুবেই ধুনীয়া এখন ঠাই হয় তাৰ পিছতে আমাক দেখুৱাবলৈ লৈ গৈছিলে ড্ৰাইভাৰজনে টি মিউজিয়াম এটা আৰু সেই টি মিউজিয়ামটোত বিভিন্ন ধৰণৰ চাহপাত উপলব্ধ আছিলে আৰু আমিও তাত চাহৰ সোৱাদ লৈছিলোঁ খুবেই টেষ্টি আছিলে যদিও আমাৰ অসমখনো চাহৰ বাবে বিখ্যাত অসমত চাহ বাগানৰ অভাৱ নাই তথাপিতো মুন্নাৰৰো নিজৰ এটা সুকীয়া পৰিচয় আছে চাহৰ বাবে বৰ ধুনীয়া ফেক্টৰী আৰু চাহ মিউজিয়াম আমি তাত চাইছিলোঁ টি মিউজিয়ামৰ পৰা ওলাই আমি ফটো পইণ্ট চাব গৈছিলোঁ সেউজেৰে ভৰা এখনি পথাৰ চকুৰে নমনিলে দেখাহি পা মৰমে আৱৰা হিয়াৰে ভাষাৰ কতনো কবিতা লিখিছো তোমাৰ হৃদয়তে সযতনে সংগোপনে সাঁচি ৰখা প্ৰেমৰ কবিতা তুমি মোৰ ফটো পইণ্টৰ পৰা ওলোৱাৰ পিছত আমাক ড্ৰাইভাৰজনে ৰ'জ গাৰ্ডেনলৈ লৈ গৈছিল গোটেই দিনটো মুন্নাৰৰ সকলো ঠাই ফুৰা চকা কৰাৰ পিছত আমি সন্ধিয়া সময়ত এটা কালচাৰেল শ্ব' চাবলৈ গৈছিলোঁ আৰু তাতে আমি কথকলি ডান্সটো উপভোগ কৰিছিলোঁ এই ডান্সটো হৈছে ভাৰতৰ এক মেজৰ ক্লাছিকেল ডান্স আৰু চাই পেলাই আমাৰ খুবেই ভাল লাগিছিল কেৰেলালৈ গৈ যদি কথকলি ডান্স উপভোগ নকৰোঁ তেনেহ'লে আমাৰ সেই ভিজিটটো আধৰুৱা হৈ ৰ'ব আৰু নৃত্যশিল্পীসকলৰ সৈতে আমি অকণমান ফটো উঠিছিলোঁ আৰু সেই এক্সপেৰিয়েঞ্চ সঁচাকৈয়ে বৰ ভাল আছিল সন্ধিয়া আমি অকণমান মুন্নাৰ টাউনত খোজকাঢ়ি ফুৰিছিলোঁ আৰু তাৰ পিছত হোটেলত গৈ আমি ৰাতি থাকি দিলোঁ পিছদিনাখন ৰাতিপুৱা আমি মাদুৰাইলৈ বুলি আমাৰ যাত্ৰা আৰম্ভ কৰি দিছিলোঁ মোৰ নেক্সট ভিডিঅ'টোত মই আপোনালোকক আমাৰ মাদুৰাই ভিজিটৰ কেইটামান মুহূৰ্ত দেখুৱাম গতিকে ভিডিঅ' আপোনালোকে মিছ নকৰিব পুনৰ আহি আছোঁ মই আপোনালোকৰ মাজলৈ অন্য এটি ভিডিঅ' লৈ আজিৰ বাবে মই ইয়াতেই সামৰিছোঁ বাই বাই